গুড মৰ্ণিং এভৰিওৱান, সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম। তো বন্ধুসকলে, 5,844টা কনষ্টেবলৰ পদত এডমিট কাৰ্ড দি আছে। যদিহে আপোনালোকে এতিয়ালৈকে এডমিট কাৰ্ড উলিওৱা নাই, তেতিয়াহ'লে অতি শীঘ্ৰে উলিয়াই লওক, কিন্তু অতি সোনকালে হ'ব ইণ্টাৰভিউ। তো মই কৈ দিওঁ কোনটো বিভাগত এডমিট কাৰ্ড দিছে, তো আপোনালোকে ভিডিঅ'টি শেষলৈকে চাই দিব। তো বন্ধুসকল, SSC আণ্ডাৰত যিটো দিল্লী পুলিচৰ কনষ্টেবল পদ ওলাইছিল, যদিহে আপোনালোকে এপ্লাই কৰিছিলে, তেতিয়াহ'লে সেই পোষ্টৰ এডমিট কাৰ্ড দি আছে। তো আপোনালোকে এডমিট কাৰ্ড এতিয়াই ডাউনলোড কৰি ল'ব পাৰিব, কিয়নো এক্সাম হ'ব এতিয়া 27 তাৰিখৰ পৰা এক্সাম হ'ব। তো আপোনালোকে এডমিট কাৰ্ড উলিয়াই লওক যদিহে এপ্লাই কৰিছিলে। তো যেতিয়া আপোনালোকে এডমিট কাৰ্ড ডাউনলোড কৰিব, এডমিট কাৰ্ড ডাউনলোড কৰাৰ লগে লগে তাতে দিয়া থাকিব যে তো আপোনালোকৰ এক্সাম চেণ্টাৰ ক'ত, আৰু লগতে কোন তাৰিখে ইণ্টাৰভিউ হ'ব আৰু কিমান সময়ত ইণ্টাৰভিউ হ'ব, সকলোবিলাক আপোনালোকে সেই এডমিট কাৰ্ডত জানিব পাৰিব। তো আজিলৈ এইটোৱে আছিল, আপোনালোকক থুলমূলকৈ সৰু এটা ইনফৰ্মেশ্যন দিলোঁ। যদিহে আপোনালোকে চাই ভাল পালে লাইক কৰিব, যদিহে আপোনালোকৰ বন্ধুবৰ্গৰে আছে যিসকলে SSC আণ্ডাৰত হোৱা দিল্লী পুলিচৰ কনষ্টেবলত যদি এপ্লাই কৰিছিলে, তেতিয়াহ'লে সেইসকললৈ এই ভিডিঅ'টি শ্বেয়াৰ কৰিব, আৰু যদি নতুন হয় তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব। তো আজিলৈ ইমানেই আছিল, জয় হিন্দ।